আজি আমি টুকলাই যেটো বলোমেট্রিক মেথড অফ ফাইন লিফ কাউন্ট আছে সেইটো এটা ডেমনস্ট্রেশন আমি আপোনালোকৰ আগত দেখুৱাম আমি চাহ বাগানত আমাৰ অসমৰ কণ্ডিশ্যনত ষ্টেণ্ডাৰ্ড প্লাকিংটো আমি ফলো কৰোঁ ষ্টেণ্ডাৰ্ড প্লাকিংত আমাৰ কোৱালিটি আৰু কোৱান্টিটি দুটাই আহে সেইকাৰণে আমি ষ্টেণ্ডাৰ্ড প্লাকিং আমি ফলো কৰোঁ সেই ষ্টেণ্ডাৰ্ড প্লাকিংত আমাৰ কি থাকিব লাগে কি থাকিব নালাগে সেইটো আমি প্ৰদৰ্শন কৰিম কোমল বাঞ্জি চফ্ট বাঞ্জি যিটো কোমল বাঞ্জি পাত এটা ওৱান এনে বাট যিটো আমি কওঁ এটিকলি এটি পাত আৰু এটা হ'ল এটিকলি দুটি পাত আৰু এটা হ'ল এটিকলি তিনিটা পাত এতিয়া আমি টুকলাইৰ বলোমেট্রিক মেথড যিটো পদ্ধতি পাত জোখা ফাইন লিফ কাউণ্ট জোখা সেইটো আমি প্ৰদৰ্শন কৰিম আমি ট্ৰাফৰ পৰা বিভিন্ন জেগাৰ পৰা ট্ৰাফৰ পৰা গোটাই অনা পাতখিনি ইয়াত আনি থলোহি আৰু এই পাতখিনিকে আমি লৈ বাওঁফালৰ বেলেঞ্চ কলৰ বাওঁফালে আনি আমি ইয়াত থলোহি ইয়াত কোৰ্চো আছে ফাইনো আছে এতিয়া আমি এই এক গ্ৰাম এক গ্ৰাম এক গ্ৰামৰ বল এশটা লৈছোঁ ইয়াত এশটা বলৰ হিচাপত আমি পাত ওজন কৰি লৈছোঁ ইয়াত এতিয়া আমি যিখিনি ল'লোঁ এশ গ্ৰাম পাতৰ ওজন কৰি যিটো ল'লোঁ এইখিনি ফাইন আৰু কোৰ্চ দুটা মিলি পেলাই আছে এতিয়া আমি ইয়াত ছেগ্ৰিগেট কৰিম দুটা ভাগত কৰিম ফাইন লিফখিনি উলিয়াই আনিম ইয়াৰ পৰা তাৰ পৰা আমি পাৰ্চেণ্টেজ উলিয়াম কোনখিনি ফাইন কোনখিনি কোৰ্চ ইয়াৰ পৰা এইটো যেনেকৈ ছিংগল বাড এণ্ড ছিংগল লিফ এইটো ফাইনত যাব এইটো ছিংগল বাড এণ্ড টু লিফ এইটো আপোনাৰ ফাইনত যাব এইটো এইটো একে টু লিফ এণ্ড এ বাড ফাইনত যাব এতিয়া আমি যদি এনেকুৱা ধৰণৰ পাত পাওঁ যিটো আপোনাৰ থ্ৰী লিফ এণ্ড এ বাড থ্ৰী লিফ এণ্ড এ বাডটো গোটেইটো ফাইনত নাযায় পাঁচ মিলিমিটাৰমানৰ ভিতৰত আমি আপুনি ভাঙি দিব এইটো হ'ল ফাইন ফাইনত যাব এই টুকুৰাটো তলৰ পাৰ্টটো এইটো কোৰ্চত যাব মই আকৌ এবাৰ দেখাইছোঁ পাঁচ মিলিমিটাৰ ভাঙি এটা পাৰ্ট আমি দি দিলোঁ ফাইনত এই পাৰ্টটো গুচি গ'ল কোৰ্চত বাকী থকা পাতখিনি ফাইন পাৰ্টখিনি ইয়াত ৰাখিম আৰু কোৰ্চখিনি ইয়াত ৰাখিম সেইখিনি আমি কৰি এতিয়া আমাক আপোনাক দেখাওঁ এতিয়া আমি এই ফাইন লিফখিনি ইয়াৰ পৰা নি ওজন কৰিম বলকেইটা এটা এটাকৈ ধৰি এতিয়া আমি ইয়াত বেলেঞ্চত থকা বলকেইটা গণ্ডি কৰিম গণ্ডি কৰি চাম আৰু ইয়াৰ যিটো হিচাপ ওলাব সেইটোৱে আমাৰ ফাইন পাৰ্চেণ্টেজ হ'ব 63, 64, 65, 66 তাৰমানে আমাৰ ফাইন লিফ কাউণ্টটো হ'ল 66%